আপোনালোকে এটা কথা নোটিছ কৰিছে নে লং ড্ৰাইভ হওক অফিচলৈকে ট্ৰেভেল হওক বা ফেমিলিৰ লগত ক'ৰবাত আউটিঙে হওক এটা ভাল মিউজিক প্ৰতিটো জাৰ্নিক এক্সাইটিং আৰু এনজয়েবল কৰি তোলে কিন্তু এটা প্ৰিমিয়াম সাউণ্ড পাবলৈ অকল দামী স্পিকাৰ লগালে নহয় প্ৰপাৰ ইনষ্টলেশ্যন ক্লিয়াৰ টিউনিং আৰু ফিনিচিঙো বহুত ইম্পৰ্টেণ্ট এই স্লাভিয়াৰ কাষ্টমাৰৰ ৰিকুৱাৰমেণ্ট আৰু এক্সপেক্টেশ্যন বুজি আমি এটা কমপ্লিট অডিঅ' আপগ্ৰেড কৰিছোঁ যাতে প্ৰতিটো ছঙৰ ভকেল আৰু বিট একদম পাৱাৰফুল লাগে আৰু ড্ৰাইভিং এক্সপিৰিয়েঞ্চটো একদম নেক্সট লেভেললৈকে লৈ যায় So এই Slavia খনত আমি ইনষ্টল কৰি আছো 16 স্পিকাৰৰ এটা অডিঅ সেটআপ যত আমি এম্প্লিফায়াৰ্স DSPs স্পিকাৰ্স মিড ৰেঞ্জেস টুইটাৰ্স গোটেই বস্তুখিনি প্ৰডাক্টখিনি ইউজ কৰি আছো proper wiring লগত with damping মানে it's a complete full high end audio setup যোনটো আমি এখন Slavia ইনষ্টল কৰিব গৈ আছো ফ্ৰণ্টত আমি ইনষ্টল কৰি আছো Infinity Kappa series of 3-way speakers similarly আমি পিছফালেও Infinity Kappa series of 3-way speakers ইনষ্টল কৰি আছো subwoofers আমি গৈ আছো JBL ত it's a 16 speaker setup because আপোনাৰ যোনটো stock subwoofer আছে Slavia হেতু আমি ৰিটেইন কৰি আছো তাৰ লগত আমি ইনষ্টল কৰি আছো তিনটা JBL or subwoofers মানে এটা dual enclosure ইউজ হৈ আছে আৰু এটা active single enclosure ইউজ হৈ আছে dual enclosure to run কৰিবৰ কাৰণে আমি ইউজ কৰি আছো Aura এটা mono amplifier for the speakers we are using Infinity 4 channel class D amplifier আৰু tuning ৰ কাৰণে গোটেই products খিনি tune কৰিবৰ কাৰণে for a better output আমি DSP device যোনটো ইউজ কৰি আছো that is from Nakamichi unit আমি ৰিটেইন কৰিছো গাড়ীখনৰ ষ্টক হেড ইউনিটৰ ওপৰতে কমপ্লিট ওয়াৰ্কিং চলি আছে প্লাস গাড়ীখন প্ৰপাৰলি ডাবল লেয়াৰ ড্যাম্প কৰা গৈছে ফুল কাৰ হেজ বিন ড্যাম্পড ডোৰজত আমি প্যাৰামেট ইউজ কৰি আছো বাকি যোনটো বুট আমি ড্যাম্প কৰিছো তাতো আমি প্যাৰামেটে ইউজ কৰি আছো বিকজ উই আৰ অফিচিয়ালি ইনটু প্যাৰামেট এন্ড তাৰ যোনটো এডিটিভ কোৱালিটি আছে বা ফয়েল কোৱালিটি আছে দ্যাট ইজ ভেৰি গুড সো বুটটো আমি কমপ্লিট ড্যাম্পিং কৰিছো বিকজ অফ দা সাবউফাৰ্স দৰজা গোটেখিনি ডাবল লেয়াৰ ড্যাম্পিং কৰা গৈছে তাৰ লগত যিমানখিনি আমি ওয়াৰিংস ইউজ কৰি আছো এভৰি সিঙ্গল ওয়্যাৰ ইজ আ OFC ওয়্যাৰ Aura complete wiring harnesses ইউজ কৰা গৈছে আপুনি ভালকে চাব পাৰে বস্তুখিনি আমি ফুল OEM ফিটমেন্টৰ নিচিনাকে কৰি দিছো প্ৰপাৰ টেপিংস কৰিছো ষ্টকত এটা ওয়্যাৰ আমি কাট কৰা নাই আৰু ৰিৱাৰিং যিমানখিনি কৰিছো এভৰিথিং ইজ কাপলাৰ টু কাপলাৰ সো তেনেকে কমপ্লিট সেটআপ টু গৈ আছে ইতিয়ালৈকে ওয়াৰিংৰ কামখিনি চলি আছে সো ওয়ান্স উই আৰ ডান দেন আপোনাক প্ৰপাৰ আউটপুটটো শুনাব পাৰিম সো প্ৰডাক্ট লাইনআপ খিনি আমি এনেকে ৰাখি থোৱা আছে যোনখিনি আমি ইউজ কৰিব ওলাইছো these are the 4 Infinity speakers যোনখিনি আপোনাৰ ডোৰজত যাব so these are the woofers for the doors তাৰ লগত আমি ইউজ কৰি আছো mid ranges and tweeters so হেখিনি গুটে বস্তুখিনি ইয়াত কমপ্লিট ইনষ্টলেচনত ইউজ হৈ আছে with proper wiring তো লাহে কামখিনি খতম কৰো আৰু প্ৰসেসটো আপোনাক আগলৈ দেখাই পেলে ফাইনাল ৰিজাল্টটো দেখাই আছো He's looking, yours is right. Rip. TCD the car doctors আমাৰ কাম কেৱল প্ৰডাক্ট ইনষ্টল কৰি দিয়া নহয় আমি কাস্টমাৰ স্যাটিসফ্যাকশন সেফ ওয়াৰিং ক্লিয়াৰ ফিনিশিং আৰু লগতে আফটাৰ সেল সাপোৰ্টটো বহুত বেছি গুৰুত্ব দিও কাৰণ আমাৰ এটাই ফোকাস আপুনি ইয়াৰ পৰা গাড়ী লৈ যোৱাৰ পিছত অনলি স্যাটিসফ্যাকশন নো ফাকিং হেজিটেশন গোটেইখিনি ভিডিও বনাই ললে সাবস্ক্ৰাইব কৰোঁ কোনে ক'ব আৰে কম নহয় যাচোন তই
হয় লগতে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ ইয়াতে আমি সকলো ধৰণৰ কাৰ আপগ্ৰেডছ আনি থাকিম গুড মিউজিকছ উইথ বেটাৰ ভাইবছ এণ্ড এভৰি জাৰ্নি বিকামছ more memorable